नमस्कार आंतरिक स्वागत एजुकेयर जिकिलोय शिक्षा विभाग फल एन गुरुत्वपूर्ण जाननी हाई स्कूल शिक्षक सकलर बाबे ए जाननी खनत नतुन नियम किसुमान कथा कोआ हैछे शेहतियाभावे अहम सरकार शिक्षा विभागे 5,243 गराकी ठिकाभित्तिक हाई स्कूल शिक्षक चाकुरीर म्याद बृद्धि करिछे आरु लगते विभिन्न सरकारी सा सुविधा प्रदान करिछे এই সংক্রান্তত কিছুদিন আগতে এখন নোটিফিকেশন ওলাইছিল কিন্তু শেহতীয়াভাৱে সেই নোটিফিকেশনখনক মডিফাই কৰি আৰু নতুন এখন নোটিফিকেশন পাবলিশ কৰা হৈছে আৰু এই জাননীখনত বহুকেইটা ইম্পৰ্টেন্ট কথা কোৱা হৈছে সো ভিডিওটোত সেই বিষয়ে আলোচনা কৰিম আশা কৰিছো ভিডিওটো শেষ লৈকে যাব আৰু ভিডিওটো ভাল পালে লাইক কৰিব যদি হে চেনেলটো এতিয়ালৈকে সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰি ল'ব আৰু লগতে নোটিফিকেশন বেলটো প্ৰেছ কৰি অল ভিডিও সিলেক্ট কৰিবলৈ নাপাহৰিব सो এখন হৈছে হে নোটিফিকেশনখন আপোনালোকে দেখা পাইছে ডেটেড 13th August 2020 গভৰ্ণমেণ্ট অফ আসাম সেকেন্ডৰী এডুকেশ্যন ডিপাৰ্টমেণ্ট দিশপুৰ গুৱাহাটী 6 সো ইয়াতে কোৱা হৈছে 1 জুলাই 2020ত যিখন নোটিফিকেশন প্ৰকাশ পাইছিল সেইখনক অলপ সংশোধন কৰি নতুনকৈ নিয়মসমূহ প্ৰৱৰ্তন কৰা হৈছে আৰু কি কি নিয়ম ইয়াতে আছে আমি চাম এক নম্বৰত কৈছে এণ্টাৰটেইনমেণ্ট অফ এইচ আৰ এন আদাৰ এলায়েন্স হাউচ ৰেণ্ট এলায়েন্স আৰু অন্যান্য ভাত্তাসমূহ এতিয়া ঠিকাভিত্তিক হাইস্কুল শিক্ষকসকলে লাভ কৰিব নিয়মীয়া শিক্ষকৰ দৰেই দুই নম্বৰত কৈছে কাৰেকশ্যন অফ স্কেল অফ পে অৰ্থাৎ দৰমহাৰ যিটো স্কেল সেয়া সলনি কৰা হৈছে আগৰ নটিফিকেশ্যনখনত উল্লেখ কৰিছিল 14,000 টকাৰ পৰা 49,000 টকা লগতে গ্ৰেড পে আছিল 8,700 টকা আৰু নতুনকৈ এতিয়া কৰা হৈছে 14,000 টকাৰ পৰা 60,500 টকা গ্ৰেড পে 8,700 লগতে স্পেচিয়েল এলায়েন্স থাকিব 300 টকাৰ তিনি নম্বৰ ইনচাফিচিয়েণ্ট ভেকেঞ্চিজ ইন দ্য স্কুল ৱেৰ দ্য কণ্ট্ৰেকচুৱেল টিচাৰ আৰ ৱৰ্কিং ইয়াতে কোৱা হৈছে যে কণ্ট্ৰেকচুৱেল টিচাৰগৰাকী যিখন বিদ্যালয়ত কাম কৰি আছে তাত যদি গ্ৰেজুৱেট টিচাৰৰ ভেকেঞ্চি নাই তেনেহ'লে নিয়াৰ বাই স্কুল মে বি ইউটিলাইজড অৰ্থাৎ সেই বিদ্যালয়খনৰ ওচৰৰ কোনো বিদ্যালয়ত শিক্ষকজনক নিযুক্তি দিয়া হ'ব চাৰি নম্বৰত চাইনিং অফ এগ্ৰিমেণ্ট এইটো অতিকৈ ইম্পৰ্টেণ্ট পইণ্ট হিচাপে ওলাই আহিছে কাৰণ আগৰ নটিফিকেশ্যনখনত কোৱা হৈছিল যে এগ্ৰিমেণ্ট কৰিব লাগিব এছ এম ডি চি অৰ্থাৎ স্কুল মেনেজমেণ্ট এণ্ড ডেভেলপমেণ্ট কমিটিৰ সৈতে বিদ্যালয় পৰিচালনা আৰু উন্নয়ন সমিতিৰ সৈতে চুক্তিপত্ৰ চহী কৰাৰ কথা উল্লেখ আছিল আকৰ্ষণত নতুন নটিফিকেশ্যনখনত কোৱা হৈছে যে এতিয়া আৰু সেয়া কৰিব নালাগে এতিয়া চুক্তিপত্ৰ চাইন হ'ব ডিৰেক্টৰেট অফ ছেকেণ্ডেৰী এডুকেশ্যনৰ সৈতে এতিয়া কণ্ট্ৰেকচুৱেল টিচাৰগৰাকীয়ে পোনে পোনে অসমৰ শিক্ষা বিভাগৰ সৈতে চুক্তিপত্ৰ চাইন কৰিব আৰু ইয়াতে ফাৰ্ষ্ট উইটনেছ অৰ্থাৎ প্ৰথম সাক্ষী হ'ব সেই জিলাখনৰ যিখন জিলাত তেওঁ কাম কৰি আছে সেই জিলাখনৰ ইনস্পেক্টৰ অফ স্কুলগৰাকী আৰু ছেকেণ্ড উইটনেছ অৰ্থাৎ দ্বিতীয় সাক্ষী হ'ব যিখন বিদ্যালয়ত তেওঁ কাম কৰি আছে তাৰে প্ৰধান শিক্ষকগৰাকী অৰ্থাৎ অধ্যক্ষগৰাকী বা প্ৰিন্সিপালগৰাকী এইটো এটা ইম্পৰ্টেণ্ট পইণ্ট পাঁচ নম্বৰ ৱৰ্ক প্লেচ আফটাৰ নিউ এগ্ৰিমেণ্ট নতুন চুক্তি হোৱাৰ পিছত ৱৰ্ক প্লেচ ক'ত হ'ব দ্য কণ্ট্ৰেকচুৱেল টিচাৰ শ্বেল হেভ টু ৱৰ্ক আফটাৰ নিউ এগ্ৰিমেণ্ট ইন দ্য স্কুল অফ হুইচ দ্য ভেকেঞ্চি ইজ ইউটিলাইজড এণ্ড কেপ্ট ইন এভেঞ্চ ফ্ৰম ফিলিং আপ ইয়াতে কৈছে যে নতুন এগ্ৰিমেণ্ট কৰাৰ পিছত যিখন বিদ্যালয়ৰ বাবে চুক্তিপত্ৰ কৰা হয় তাতে কাম কৰিব লাগিব আৰু সেই পদটো ফিল আপ কৰাৰ পৰা বিৰত থাকিব লাগিব কৰ্তৃপক্ষই ছয় নম্বৰত নন এভেইলেবিলিটি অফ সাফিচিয়েণ্ট ভেকেঞ্চিজ ইন এ ডিষ্ট্ৰিক্ট এজ এ হল যদি সামগ্ৰিকভাৱে কোনো জিলাত ভেকেঞ্চি নাথাকে তেতিয়াহ'লে কি কৰা হ'ব ইন দি ইভেণ্ট এনি ডিষ্ট্ৰিক্ট হেজ ফিউৱাৰ ভেকেঞ্চিজ ইন কম্পেৰিজন টু নাম্বাৰ অফ কণ্ট্ৰেকচুৱেল টিচাৰ্ছ অফ দেট ডিষ্ট্ৰিক্ট দ্য ফলোয়িং ষ্টেপছ মে বি ৰিজৰ্টেড টু মেক আপ শ্বৰ্টফল অফ ভেকেঞ্চিজ যদিহে কোনো এখন জিলাত সামগ্ৰিকভাৱে ভেকেঞ্চি কম থাকে সেই জিলাখনৰ ঠিকাভিত্তিক শিক্ষকৰ তুলনাত তেতিয়াহ'লে কি কি কৰা হ'ব এ নম্বৰত লিখিছে এনি ৰিডাণ্টেড ভেকেঞ্চিজ অফ এনি ডিষ্ট্ৰিক্ট মে বি ট্ৰান্সফাৰ্ড টু ছাচ ডিষ্ট্ৰিক্ট হেভিং শ্বৰ্টফল অফ ৰিকুৱাৰ্ড ভেকেঞ্চিজ যদি কোনো জিলাত অতিৰিক্ত ভেকেঞ্চি থাকে সেই ভেকেঞ্চিসমূহ যিখন জিলাত ভেকেঞ্চিৰ অভাৱ হৈ আছে তালৈকে পঠিয়াই দিয়া হ'ব সেই ভেকেঞ্চিসমূহ পূৰ কৰা হ'ব অৰ্থাৎ ট্ৰান্সফাৰ কৰা হ'ব সেই পদসমূহ বি নম্বৰত লিখিছে দ্য ভেকেঞ্চিজ অফ দ্য স্কুলছ হেভিং জিৰ' এছ এছ এল চি ৰিজাল্ট উইথ স্কুলছ হেভ বিন কণ্টেম্পলেটেড টু বি ক্লোজ ডাউন মে বি ট্ৰান্সফাৰ টু ছাচ ডিষ্ট্ৰিক্ট হেভিং শ্বৰ্টফল অফ ৰিকুৱাৰ্ড টিচাৰ যিসমূহ বিদ্যালয়ৰ এছ এছ এল চিৰ ৰিজাল্ট শূন্য হ'ব সেইসমূহক বন্ধ কৰি দিয়া হ'ব আৰু ইতিমধ্যে সেই প্ৰক্ৰিয়া অসম চৰকাৰে হাতত লৈছে যদিহে তাত তেনেধৰণৰ টিচাৰ থাকে সেই টিচাৰসমূহক যিখন জিলাত টিচাৰৰ অভাৱ আছে তালৈকে পঠিয়াই দিয়া হ'ব আৰু চি নম্বৰত লিখিছে এনি ভেকেঞ্চি অফ ইণ্টাৰমিডিয়েট পষ্ট মে বি আপগ্ৰেডেড টু পাৰ্চনেল পষ্ট অফ গ্ৰেজুৱেট টিচাৰ
ফর দ্য পিরিয়ড অফ কন্ট্রাক্ট। যদি কোনো বিদ্যালয়ত ইন্টারমিডিয়েট পোস্ট আছে, গ্রেজুয়েট পোস্ট নাই, তেনেহলে সেই ইন্টারমিডিয়েট পোস্টটুক গ্রেজুয়েট পোস্ট হিসাবে আপগ্রেড করা হব আর সেই আপগ্রেডেশন বৈধ হয়ে থাকবে কন্ট্রাক্ট পিরিয়ডর সময়সালেকে। সাত নম্বরত ভেকেন্সিজ অফ গ্রেজুয়েট পোস্ট নিড টু বি ইউটিলাইজড। যিমান গ্রেজুয়েট পোস্ট আছে সেয়া ইউটিলাইজ করব লাগিব। ইয়াতে উল্লেখ করেছে দ্য কন্ট্রেকচুয়াল টিচার্স হ্যাভ বিন এলোড দ্য গ্রেজুয়েট স্কেল অফ পে। গ্রেজুয়েট স্কেল অফ পে যেহেতু কন্ট্রেকচুয়াল টিচারসকলক দিয়া হব, নতুনকৈ রিক্রুইট গ্রেজুয়েট টিচারসকলৰ সমপৰ্যায় হিচাপত হাই স্কুল আৰু হায়াৰ ছেকেণ্ডাৰী স্কুলসমূহত, গতিকে ফাইনেন্সিয়েল নিউট্ৰেলিটি মেইনটেইন কৰিবৰ বাবে গ্ৰেজুয়েট টিচাৰৰ পষ্টসমূহ নিষ্ক্ৰিয় কৰি ৰখা হ'ব কণ্টেক্ট টিচাৰসমূহ, আৰু সেই পদসমূহতে কণ্টেকচুৱেল টিচাৰসকলক এংগেজ কৰা হ'ব। এই কথাটো আগতে উল্লেখ কৰা হৈছিল, এইবাৰো উল্লেখ কৰা হৈছে। আঠ নম্বৰ পইণ্ট, ৰেচনেলাইজেশ্যন অৱ কণ্টেকচুৱেল টিচাৰ। যদিহে এমালগামেটেড স্কুলৰ ক্ষেত্ৰত তিনিজনতকৈ বেছি কণ্টেকচুৱেল টিচাৰ থাকে আৰু কোনো ধৰণৰ অতিৰিক্ত শিক্ষকৰ প্ৰয়োজন নাই সেইখন বিদ্যালয়ত, তেনেহ'লে যিগৰাকী এক্সেছ কণ্টেকচুৱেল টিচাৰ আছে তেওঁলোকক যিখন বিদ্যালয়ত শিক্ষকৰ প্ৰয়োজনীয়তা আছে তেনে বিদ্যালয়লৈ প্ৰেৰণ কৰা হ'ব। আৰু এই নিৰ্দেশ জাৰি কৰিছে প্ৰীতম শইকীয়া ছাৰে, তেখেত কমিশনাৰ এণ্ড ছেক্ৰেটাৰী টু দ্য গভৰ্ণমেণ্ট অফ আছাম ছেকেণ্ডাৰী এডুকেশ্যন ডিপাৰ্টমেণ্ট, ডেটেড দিছপুৰ দ্য 13th August 2020। এখন শেহতীয়া জাননী কণ্টেকচুৱেল হাইস্কুল টিচাৰসকলৰ বাবে 5,243 পোষ্ট আছিল। আৰু এতিয়া আমাৰ যিসকল হাইস্কুল টেট উত্তীৰ্ণ প্ৰাৰ্থী আছে তেওঁলোকৰ মনত বিভিন্ন প্ৰশ্নৰ অৱতাৰণা হ'ব পাৰে। চ' তেওঁলোকে চিন্তা কৰি নাথাকিব, আপোনালোকৰ পথসমূহো পূৰণ কৰা হ'ব অতি শীঘ্ৰে। এইখিনি আগৰে টিচাৰ তেওঁলোকক নিজৰ প্ৰাপ্য দিয়া হৈছে। অৱশ্যে পদ যিসমূহ ইয়াতে ফিল আপ নকৰা কথা উল্লেখ কৰিছে 5,243, তাৰ ফলত কিন্তু নতুন নিযুক্তিৰ ক্ষেত্ৰত প্ৰভাৱ পৰিব নালাগে বুলি আমি ভাবোঁ, কাৰণ এতিয়াও বহু বিদ্যালয়ত বহু পদ খালী হৈ আছে। চ' পৰৱৰ্তী কিবা খবৰ আহিলে আমি জনাম। এইখিনি আছিল শেহতীয়া আপডেট। ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু যদিহে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, ধন্যবাদ।